কৰণাৰ ভেকচিন আৱিষ্কাৰক লৈ ইতিমধ্যে বিশ্বই বিভিন্ন ধৰণৰ চিন্তা চৰ্চা কৰিছে আৰু ভেকচিন আৱিষ্কাৰক লৈ পেলাই ইতিমধ্যে বহুতো বিজ্ঞানীয়ে ইতিমধ্যে বিভিন্ন প্ৰচেষ্টা কৰি আছে কিমান দিনত আচলতে ভেকচিন আৱিষ্কাৰ হ'ব পাৰে চিকিৎসক ডক্টৰ দীপেন মহন্ত সৈতে কিছু কথা পাতিবলৈ আমি যত্ন কৰিম বিভিন্ন বৈজ্ঞানিকসকলে ইতিমধ্যে সমীক্ষা কৰি আছে বা বিভিন্ন বৈজ্ঞানিকসকলে ইতিমধ্যে প্ৰচেষ্টা কৰি আছে ভেকচিন আৱিষ্কাৰক লৈ গতিকে ভেকচিন আৱিষ্কাৰ কৰিবলৈ আচলতে কিমান দিন লাগে এনেই নৰ্মেল অৱস্থাত এটা ভেকচিন যেতিয়া আৱিষ্কাৰ কৰিবলগীয়া হয় তেতিয়া সেই ভেকচিনটোৰ কাৰণে কমেও পাঁচটামান ট্ৰায়েলৰ মাজেদি পাৰ হ'ব লাগে সেই ভেকচিনটো সেই ভেকচিনটো পাঁচটা ফেজত যেতিয়া ট্ৰায়েল পাৰ হ'ব লাগে তেতিয়া কমেও ডেৰ বছৰৰ পৰা দুই বছৰলৈকে অত্যন্ত অন্ততঃ সময় লাগে গতিকে নৰ্মেল অৱস্থাত যদিও ডেৰ বছৰৰ পৰা দুই বছৰ সময় লাগে তথাপিও এতিয়া যিহেতু এক্সট্ৰা অৰ্ডিনেৰী ছিটুৱেশ্যন গতিকে সকলো দেশে বা সকলো বৈজ্ঞানিক এই চেষ্টা করে আছে যে করোনার কারণে একটা ভ্যাকসিন এবং আবিষ্কার কারণে। খুব ফাস্ট কাম করে আছে যে ধরো এটা আমেরিকা যুক্তরাষ্ট্র একটা ভ্যাকসি ট্রায়াল আরম্ভ হয়েছে আর আমার ইন্ডিয়াতেও বহুতখিনি কাম আগবাড়িছে গতিকে আমি ভাবো যে অতি সুন্ালেই এটা কৰোনাৰ বাবে এটা ভচিন এ আমি আৱিষ্কৃত হ'ব এই যিখিনি ট্ৰায়েল আছে সেই ট্ৰায়েলখিনি ফেজ ৱাইজ ফেজ ওৱান ফেজ টু ফেজ থ্ৰী ফেজ ফ'ৰ ফেজ ফাইভ এনেকৈ পাৰ কৰাৰ পাছতহে এটা বস্তু কমাৰ্চিয়েলি এভেইলেবল কৰিবৰ কাৰণে সম্ভৱ হয় গতিকে সেই গোটেইখিনি কাম কৰাৰ পিছত কমাৰ্চিয়েলি এটা ভেকচিন এভেইলেবল হ'বৰ কাৰণে অন্ততঃ দুই বছৰ সময় লাগে কিন্তু এতিয়া আমি অতি কম সময়ৰ ভিতৰতে কমেও এক বছৰমানৰ ভিতৰত এটা ভেকচিন হ'ব পাৰে বুলি আমি আশা কৰিছোঁ কি কি বস্তু ব্যৱহাৰ কৰা হয় ভেকচিন চাওক ভেকচিন হৈছে যে যিকোনো ধৰণৰ এটা ইনফেকচন ইনফেক্টিভ এটা পাৰ্টিকুলৰ এগেইনষ্টত যেতিয়া সেই পাৰ্টিকুলটো আমাৰ দেহত সোমায় সেই তাৰ এগেইনষ্টত আমাৰ বডিয়ে এণ্টিবডি ফৰ্ম কৰে এই এণ্টিবডি ফৰ্ম কৰিলে কি হয় সেই যোনটো ইনফেক্টি ইনফেক্সিয়াছ যিটো পাৰ্টিকল সেইটোক এণ্টিবডিবিলাকে মাৰি পেলায় আৰু তেতিয়া আমি সেই ৰোগৰ প্ৰভাৱত নপৰোঁ এতিয়া এটা ভেকচিন তৈয়াৰ কৰিবৰ কাৰণে তিনিটা ধৰণৰ উপায় আছে সেই ভেকচিনটোৰ যিটো কম্পনেণ্ট সেই কম্পনেণ্টটো যদি আমি ইউজ কৰোঁ বা আইডেণ্টিকেল কম্পনেণ্ট এটা ইউজ কৰোঁ সেইটো দেহত ইনজেক্ট কৰিলেও তাৰ এগেইনষ্টত বডিয়ে এণ্টিবডি বনায় আৰু কিছুমান আছে ধৰক ভাইৰাছৰ ক্ষেত্ৰত লাইভ এটেনুৱেটেড ভেকচিন বুলি কয় সেই ভাইৰাছটো একেটা ভাইৰাছ কিন্তু অলপ দুৰ্বল কৰি পেলাই দেহত সোমোৱাই দিয়া হয় আৰু দুৰ্বল কৰি সোমাই দিয়াৰ কাৰণে সেই ভাইৰাছটোৱে যেনেধৰণে বেমাৰ সৃষ্টি কৰিব লাগিছিল তেনেধৰণে দেহত বেমাৰ সৃষ্টি কৰিব নোৱাৰে কিন্তু দেহত তাৰ এগেইনষ্টত এণ্টিবডি ফৰ্ম হয় গতিকে তেনেকুৱা ধৰণে সেই পৰীক্ষা নিৰীক্ষা কৰি কোনটো ভাইৰাছৰ ক্ষেত্ৰত বা কোনটো ইনফেকশ্যনৰ ক্ষেত্ৰত কোন কোন ধৰণৰ ভেকচিনটোৱে বেছি কামত দিব সেই পৰীক্ষা নিৰীক্ষা কৰি আল্টিমেটলি ঠিক কৰা হয় যে এই ধৰণৰ হেৰি আমি ব্যৱস্থা লৈ ধৰক লাই ভেটেনেটেড হওক কেতিয়াবা আইডেণ্টিকেল পাৰ্টিকেল হওক তেনেকুৱা ইনজেক্ট কৰি বডিত ইমিউন ৰেচপন্সটো আৰম্ভ কৰি আমি ভে এটা ভেকচিন সৃষ্টি কৰা হয় ইতিমধ্যে ট্ৰায়েল চলি আছে ভেকচিনৰ নহয় জানো আৰু যিহেতু এই ভেকচিন যদি ভাৰতত ট্ৰায়েল কৰা হয় বৰ্তমানলৈকে ভাৰতত ট্ৰায়েল কৰা হোৱা নাই যদি ট্ৰায়েল কৰা হয় কিমান মূল্য হ'ব বুলি আপুনি ভাবে যে ভেকচিন যিহেতু মানুহে যথেষ্ট এক আতংকময় এক পৰিৱেশ বুলি ক'ব লাগিব চাওক ভেকচিন এটাৰ মূল্যটো বহুখিনি পৰিসংখ্যাৰ ওপৰত নিৰ্ভৰ কৰে ভেকচিনটো উলিয়াওঁতে আৰ এন ডি যিটো ৰিচাৰ্ছ এণ্ড ডেভেলপমেণ্ট আৰ এন ডিত কিমান টকা খৰচ কৰিবলগীয়া হৈছে তাৰ চাহিদা কিমান তাৰ তাৰ ছাপ্লাই কিমান সেই গোটেইখিনি মিলাই পেলাই এটা ভেকচিনৰ দামটো নিৰ্ধাৰণ কৰে গতিকে এতিয়া এই সময়ত সেই কৰণাৰ কাৰণে যিটো ভেকচিন ওলাব তাৰ এটা সঠিক দাম এতিয়া নিৰ্ধাৰণ কৰিব পৰা নাযাব আৰু আৰম্ভণিতে যিকোনো এটা ভেকচিনৰ দাম বহুত বেছি হয় যিহেতু তাত আৰ এন ডিৰ খৰচ জড়িত হৈ থাকে ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্টৰ গতিকে আৰম্ভণিতে এটা ভেকচিন আৰু যিটো কোম্পানীয়ে বা যিটো সংস্থাই ভেকচিনটো উলিয়াই তেওঁলোকে যদি পেটেণ্টেড কৰি ৰাখে বস্তুটো এই পেটেঞ্চি থাকিলে তেখেতসকলৰ সেইটো অধিকাৰ থাকে যে তেখেতসকলে সেই ভেকচিনটোৰ দাম নিৰ্ধাৰণ কৰিব গতিকে সেই গোটেইবিলাকৰ ওপৰত নিৰ্ভৰ কৰি এটা ভেকচিনৰ দাম নিৰ্ধাৰণ কৰা যাব কিন্তু সেইকাৰণে এই সময়ত এই এটা কৰণাৰ ভেকচিনটোৰ দাম কিমান হ'ব এতিয়াই ক'ব পৰা নাযাব যিহেতু ভেকচিনটো কেতিয়া প্ৰস্তুত কৰা হ'ব বা কি হ'ব এইটো এটা বেলেগ এটা বিষয় আন এটা বিষয় লৈ আপোনাৰ পৰা জানিবলৈ যত্ন কৰিম যিহেতু আপুনি এগৰাকী চিকিৎসক ভেকচিন আৱিষ্কাৰ হোৱাৰ আগমুহূৰ্তলৈকে আমি কি কৰা প্ৰয়োজন বুলি আপুনি ভাবে হয় এতিয়া আপোনালোকে চাওক আমাৰ আজি লকডাউন শিথিলকৰণ কৰা বুলি ক'ব নোৱাৰি লকডাউনৰ এটা ছেকেণ্ড ফেজ এটা আহোঁতেই মানুহে যধে মধে ওলাই আহিছে হকে বিহকে ওলাই আহি মানুহে নানা কিবা এটা অজুহাততে ওলাই আহিছে সেইকাৰণে মই এইটো কথা ক'ব বিচাৰিছোঁ যে আমি লকডাউনেৰে এটা এই মহামাৰীটো শেষ কৰিব নোৱাৰোঁ আমি এই মহামাৰীটো পচপন কৰি ৰাখিব পাৰোঁ যেতিয়ালৈকে এটা ভেকচিন নাইবা তাৰ ঔষধ ওলায় আমি এটা যদি কাৰ্ভ এটা প্লট কৰোঁ এটা যদি কাৰ্ভ আঁকোঁ এটা সময়ত এটা বেমাৰৰ কিমান পেচেণ্ট হৈছে সেই হিচাপে এটা যদি কাৰ্ভ আমি আঁকোঁ এটা সময়ত যেতিয়া বহুত পেচেণ্ট হয় তেতিয়া কাৰ্ভটো ওপৰলৈ যায় আৰু পেচেণ্ট কমি গ'লে কাৰ্ভটো তললৈ আহে গতিকে আমি এই লকডাউনৰ দ্বাৰা বা আমি এই ব্যৱস্থা সামাজিক ব্যৱস্থাসমূহৰ দ্বাৰা এই ফ্লা কাৰ্ভটো আমি ফ্লেট কৰিব পাৰোঁ কাৰ্ভটো আমি ফ্লেটেন ইট কেন ফ্লেটেন দ্য কাৰ্ভ বাট আমি সেই বস্তুটো আমি নাইকিয়া কৰিব নোৱাৰোঁ যেতিয়ালৈকে ভেকচিন আৱিষ্কাৰ নহয় যেতিয়ালৈকে প্ৰপাৰ ঔষধ আৱিষ্কাৰ নহয় তেতিয়ালৈকে এই আমি লকডাউন আৰু এই সামাজিক ব্যৱস্থাবোৰৰ যোগেদি এই মহামাৰীৰ ভয়ংকৰ ৰূপটো আমি পচপন কৰি বা পিছুৱাই ৰাখিব পাৰোঁ আৰু কিমান দিন আপোনাৰ ধৰক আপোনালোকে চিকিৎসা বিজ্ঞানৰ লগত জড়িত আপোনালোকে বুজি পাব কিমান দিন ধৰক তেনেকুৱা লকডাউন মানি চলিব লাগিব বাকী কিমান বছৰলৈকে ভেকচিন আৱিষ্কাৰ নোহোৱা পৰ্যন্ত এটা সামাজিক ব্যৱধান এটা মানি চলিব লাগিব এইটো কথা ক'বলৈ গ'লে মই এটা আপোনাক জাপানৰ মডেলৰ কথা ক'ব বিচাৰিম জাপানত এতিয়াও কমপ্লিট লকডাউন কৰা নাই অকল স্কুল কলেজ আদি বন্ধ কৰিয়েই তেওঁলোকে এই মহামাৰী সংক্ৰমিত হোৱাৰ পৰা বাধা দি ৰাখিব পাৰিছে কাৰণ তেওঁলোকৰ যিটো ৱে অৱ লাইফ সেইটোৱেই এনেকুৱা ধৰণৰ সেইটোৱে এই বীজাণু সংক্ৰমণত বাধা দিয়ে কাৰণ জাপানৰ প্ৰত্যেকজন ব্যক্তিয়েই যেতিয়াই খুব দৰকাৰ হ'লেহে বাহিৰলৈ ওলায় আৰু যেতিয়াই ওলায় সকলোৱে এটা প্ৰায়ভাগেই এটা মাস্ক পৰিধান কৰে আৰু যিসকলৰ কাহ চৰ্দি বা তেনেকুৱা ধৰণৰ বেমাৰ থাকে তেওঁলোকে ডেফিনেটলি এটা মাস্ক পৰিধান কৰে আৰু তেওঁলোকে ছ'চিয়েল ডিষ্টেঞ্চিং মেইনটেইন কৰে বাহিৰত তেওঁলোকে পাৰ্চনেল ক্লিনলিনেছ মেইনটেইন কৰে হাইজিন মেইনটেইন কৰে হাতখন চাবোন আৰু পানীৰে ধুই থাকে বা চেনিটাইজাৰ ইউজ ইউজ কৰি হাতখন চাফা কৰি ৰাখে এই গোটেইখিনি তেওঁলোকৰ ৱে অৱ লাইফ হোৱাৰ কাৰণে তেওঁলোকে কমপ্লিট লকডাউন নকৰাকৈও তেওঁলোকে এই মহামাৰী সংক্ৰমণৰ পৰা বাচি থাকিব পাৰিছে ঠিক তেনেদৰে আমাৰ ইয়াতো যেতিয়া লকডাউনটো শেষ হৈ যাব বা লকডাউনৰ শিথিলতা হৈ আহিব তেতিয়া আমাৰ ৰাইজে যদি নিজৰ সুৰক্ষাৰ কাৰণেই সেই নিজৰ ৱে অৱ লাইফটো তেনেকুৱা ধৰণে কৰি লয় তেতিয়াহ'লে হয়তো আমাৰ যেতিয়াই ভেকচিন আৱিষ্কাৰ হোৱা বা ইয়াৰ ঔষধ আৱিষ্কাৰ হোৱা যিমান দেৰি হ'লেও আমি এই মহামাৰীটো সংক্ৰমিত হোৱাৰ পৰা বচাই ৰাখিব পাৰিম